नमस्कार बंधु बान्धवी सकल, এই ভিডিওটোত আপোনালোকৰ বাবে আগন্তুক পৰীক্ষাৰ সময়ত আহিবলগীয়া কেইটামান কৰোনা ভাইৰাছৰ ওপৰত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আগবঢ়াইছো। আশা কৰো প্ৰশ্নকেইটাৰ পৰা আপোনালোক অলপ হলেও উপকৃত হ'ব। আহকচোন পলম নকৰি প্ৰশ্নকেইটাৰ ফালে আগবাঢ়ো। প্ৰথম প্ৰশ্ন, কৰোনা ভাইৰাছৰ ফলত ভাৰতৰ ক'ত প্ৰথমজন ৰোগীৰ মৃত্যু হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, কৰোনা ভাইৰাছৰ ফলত ভাৰতৰ কৰ্ণাটকত প্ৰথমজন ৰোগীৰ মৃত্যু হৈছিল। দুই নম্বৰ প্ৰশ্ন, ভাৰতৰ কোনখন ৰাজ্যত প্ৰথমে কৰোনা ভাইৰাছত আক্ৰান্ত হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, কেৰালাত প্ৰথমে কৰোনা ভাইৰাছত আক্ৰান্ত হৈছিল। তিনি নম্বৰ প্ৰশ্নটো হ'ল, বিশ্বৰ প্ৰথম কৰোনা ৰোগীজনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, বিশ্বৰ প্ৰথম কৰোনা ৰোগীজনৰ নাম হ'ল ৱে কুইজিয়াম আৰু তেওঁ 57 বছৰীয়া এগৰাকী মহিলা আছিল। চাৰি নম্বৰ প্ৰশ্নটো হ'ল, অসমত কেতিয়াৰ প্ৰথম কৰোনা ৰোগী চিনাক্ত কৰা হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, 30 মাৰ্চত অসমত প্ৰথম কৰোনা ৰোগী চিনাক্ত কৰা হৈছিল। পাঁচ নম্বৰ প্ৰশ্নটো হ'ল, কৰোনা ভাইৰাছক কেতিয়া বিশ্ব স্বাস্থ্য সংস্থাই বিশ্ব মহামাৰী হিচাপে ঘোষণা কৰিছে? এই প্ৰশ্নৰ উত্তৰটো হ'ল, 21 মাৰ্চত বিশ্ব স্বাস্থ্য সংস্থাই কৰোনা ভাইৰাছক বিশ্ব মহামাৰী হিচাপে ঘোষণা কৰিছে। ছয় নম্বৰ প্ৰশ্নটো হ'ল, PM কেছ ফাণ্ড কেতিয়া আৰম্ভ কৰা হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, 30 মাৰ্চত PM কেছ ফাণ্ড আৰম্ভ কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, কৰোনা চিকিৎসাত আংশিকভাৱে সফল হোৱা হাইড্ৰক্সক্লৰিন ঔষধ কি ৰোগৰ ঔষধ? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, মেলেৰিয়া ৰোগৰ ঔষধ। আঠ নম্বৰ প্ৰশ্নটো হ'ল, বৰ্তমানলৈকে কেইপ্ৰকাৰৰ কৰোনা ভাইৰাছ চিনাক্ত কৰা হৈছে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, বৰ্তমানলৈকে 7 প্ৰকাৰৰ কৰোনা ভাইৰাছ চিনাক্ত কৰা হৈছে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, কৰোনা ভাইৰাছৰ বাবে বিশ্বত কিমান মানুহৰ চাকৰি বিহীন হৈ পৰিব বুলি আমেৰিকা যুক্তৰাষ্ট্ৰই ধাৰণা কৰিছে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, 50 লাখৰ পৰা 2.5 কোটি চাকৰি হেৰুৱাব বুলি আমেৰিকা যুক্তৰাষ্ট্ৰই ধাৰণা কৰিছে। দহ নম্বৰ প্ৰশ্নটো হ'ল, ঘৰে ঘৰে গৈ মধ্যাহ্ন ভোজন যোগান ধৰা দেশৰ প্ৰথম ৰাজ্যখনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, মধ্যপ্ৰদেশ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, কৰোনা ভাইৰাছৰ ফলত ভাৰতৰ কোনখন ৰাজ্যত সকলোতকৈ বেছি মৃত্যু হৈছে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, কৰোনা ভাইৰাছৰ বাবে ভাৰতত ৱেষ্ট বেংগলত সকলোতকৈ বেছি মৃত্যু হৈছে। বাৰ নম্বৰ প্ৰশ্নটো হ'ল, কৰোনা ভাইৰাছৰ বাবে ভাৰতৰ কোনখন ৰাজ্যই প্ৰথমে লকডাউন ঘোষণা কৰিছিল? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, কৰোনা ভাইৰাছৰ বাবে ভাৰতৰ ৰাজস্থান ৰাজ্যই প্ৰথমে লকডাউন ঘোষণা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ভাৰতীয় নৌসেনাই বিদেশৰ পৰা ভাৰতীয় লোকসকলক ঘূৰাই আনিবলৈ কি অভিযান আৰম্ভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, সমুদ্ৰ সেতু অভিযান। চৈধ্য নম্বৰ প্ৰশ্নটো হ'ল, কোনখন ৰাজ্য চৰকাৰে কৰোনা ৰোগীৰ চিকিৎসাৰ লগত জড়িত চিকিৎসকৰ মৃত্যু হ'লে 1 কোটি দিয়াৰ কথা ঘোষণা কৰিছে? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, দিল্লী চৰকাৰে। 15 নম্বৰ প্ৰশ্নটো হ'ল, IMF-ৰ তথ্য অনুসৰি বিশ্বৰ বৃহত্তম অৰ্থনীতিৰ তালিকাত বৰ্তমান ভাৰতৰ স্থান কি? এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, বিশ্বৰ বৃহত্তম অৰ্থনীতিৰ তালিকাত বৰ্তমান ভাৰতৰ স্থান হ'ল 5ম। মোৰ এই প্ৰশ্নকেইটা চাই যদি আপোনালোকৰ ভাল লাগিলে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব।